ছাত্রী খুলিব বিচাৰিছো বা সমুখত বহি থকা আপোনা হব মূল বিষয়টোলৈ যোৱাৰ আগতে তালে যাম নেকি পাৰিম নে এতিয়া কাম কৰি থকা শিক্ষক শিক্ষয়িত্ৰী সকল আৰু এই মহাবিদ্যালয়ৰ কৰ্মচাৰী এন চি চি গোট ছাত্ৰ একতা সভা এই ঘুৰেশ্বৰ মহাবিদ্যালয় ঘুৰেশ্বৰ অংশ ঐক্য সম্প্ৰীতিৰ মিলন বুলি ভৌতিক আন্তঃগাঁথনিৰ ফালৰ পৰা ঘুৰেশ্বৰ হয়তো কিবা কিবি নাই কিন্তু মিলনৰ ক্ষেত্ৰত সম্প্ৰীতিৰ ক্ষেত্ৰত যদিও মোৰ মাতটো আৰু এই লিচিংপুৰ সম্প্ৰীতি হয় তথাপিও মই ক'ব বিচাৰোঁ যে ঘুৰেশ্বৰ অঞ্চলৰ এই সম্প্ৰীতি মই পোন প্ৰথমবাৰৰ বাবে ঘুৰেশ্বৰ মহাবিদ্যালয়ত আহি ঊনপঞ্চমতম প্ৰতিষ্ঠা দিৱসত মই তেখেতসকলক ইয়াত উপস্থিত থকা সকলোকে নমস্কাৰ জনাই অভিনন্দন জনাই কৃতজ্ঞতা জনাই আপোনালোকৰ আগত নিবেদন কৰি মই কেৱল মনলৈ অহা এই যে আপনার
আজি তোমালোকৰ গৰু থাকোতে ভূপেন হাজৰিকাই লিখিছিল তেওঁ দ্বিতীয় গীত তোমালোকে জানা হয়তো মোকে ভালকে জানা সমাজত এই সমাজখনক তেওঁ নিজা ধৰণে কৈছিল কোনোবাই মানিছে কোনোবা নাই মানে এইটো বেলেগ কথা কিন্তু তেওঁৰ বিষয়ে তেওঁ ভগৱানীৰ বিষয়ে তেওঁৰ কথা যদি আমি নাজানো আমি যদি পাঁচটা বাক্য লিখিব নোৱাৰো সেইজন মানুহ ডি চি হওক এছ পি হওক বেংকৰ ডাঙৰ বিষয়া হওক মূল্যটো কি আছে মানুহ হিচাপে মূল্য কি বৰ্গ হিচাপে মূল্য কি আজি উপেন ব্ৰহ্ম মই এইটো কথা ক'বলৈ অস্বীকাৰ নকৰোঁ আপোনালোকে আগতে দেখিছে বাৰে বাৰে দেখিছে অসমত ইমান আন্দোলন হয় কোন কোন আন্দোলনৰ ৰাজ্য কৰিব সেইবিলাকলৈ যোৱা নাই আজি শিক্ষানুষ্ঠানৰ আছো অসমত ইমান আন্দোলন হয় প্ৰায়বোৰ আন্দোলনে বিফলতাৰ এটা শূন্যতাৰ মাজত সোমাইছে যোৱা চল্লিছ বছৰত কিন্তু অসমীয়া মানুহে বদুফা উপেন ব্ৰহ্মৰ সংগ্ৰামী চেতনা কেতিয়াও কিন্তু আহৰণ কৰিব নাই কৰা ক'ৰবাত এজন দুজন ফাপিয়া কামৰুৱাই কৰিছে নামৰকীয়াই কৰিছে বিলাকীপাৰা কৰিছে বেলেগ কথা সামগ্ৰিকভাৱে উপেন ব্ৰহ্মৰ প্ৰতি আমি কি দিব পাৰিম কম বয়সতে ভূটাই যোৱা অৰুণজনীয়ে পিতৃ সন্মান পোৱা উপেন ব্ৰহ্মৰ সকলো কথাৰ লগত সকলো সৰু মানুহৰো হয়তো সহমত নাথাকিব পাৰে কিন্তু ডাঙৰ কথা নহয় কিন্তু তেওঁৰ এটা শিকিব লগা গৰু আছিল তেওঁৰ জীৱন এই অন্তিমীয়া জীৱনে বহু কথা আমাক কৈ গৈছিল কিন্তু আমি নাজানো আমি জানো যে তেওঁ বড়ো আন্দোলন অসমৰ পৰা বিভাজন এনেকুৱা দুটামান কথাৰ মাজত আমাৰ কথাবোৰ সীমাবদ্ধ হৈছে গতিকে নতুন প্ৰজন্ম সমন্বয় উঠি অসমৰ কথা কওঁতে আৰু মই বেছি দীঘলীয়া কৰিব বিচৰা নাই কাৰণ আজি যিটো বতৰ আজি যিটো উৰুকা শিলুভাল পৃথিৱীৰ দিনা তোমালোকে ইয়াত প্ৰতিষ্ঠা দিবপৰা আহিছা আমি সকলোৱে আহি নিজৰ মনৰ কথা কৈছো এনে সময়ত যদি তোমালোকৰ আমালৈ মনত পৰে আমাৰ ইতিহাসলৈ মনত পৰে আৰু ভৱিষ্যতৰ যদি গতিপথ নিৰ্মাণ কৰাৰ ক্ষেত্ৰত বিন্দু মাত্ৰ হলেও এইখিনি কথাই যদি সহায় কৰা বুলি ভাবে আমি আপ্লুত হওঁ কৃতজ্ঞ হওঁ আৰু ভাবিও যে অসমৰ নৱপ্ৰজন্মৰ হাতত আমি যিমানেই কৰি নাথাকোঁ থকা পৰিয়ালৰ প্ৰতিজন সদস্যক জ্যেষ্ঠৰ পৰা কনিষ্ঠলৈকে মই অভিনন্দন জনাই মোৰ মোৰ বক্তব্য মুকলি মাৰিছিলোঁ ধন্যবাদ ইয়াৰ পিছতে মই হিমাশ্ৰী চৰকাৰ ইংৰাজী